हेलो बच्चों, कैसे हो? आई होप एवरीवन इज फाइन, फिट, जबरदस्त, जिंदाबाद। सारे बच्चे ठीक से पढ़ रहे हैं बहुत ही उत्तम तरीके से। एंड वी आर रेडी विद द वन शॉट सीरीज। ऑलरेडी तुम्हारा फिजिक्स और पाया सा केमिस्ट्री को स्टार्ट करी पाई क्या बहुत स्ट्रांगली। फर्स्ट आई स्टार्ट विद अ वेरी इंपॉर्टेंट चैप्टर व्हिच हैज गॉट सम वेटेज ऑफ 6 to 7 मार्क्स स्टूडेंट्स। एंड हेकिनि কাৰণে আমি चैप्टर स्टार्ट কৰিছো DNF block in one shot. Okay, so let's now start with the point of definition of transition elements. Now what are transition elements? That transition metals are defined as metals which have incomplete d subshells either in neutral atom or in their ions. মানে তো কি? মানে তো এটো যে এনেকুৱা এলিমেন্টস যাৰ বা এনেকুৱা মেটালস যাৰ incomplete d subshell আছে। মানে d subshell তো incomplete মানে d10 হ'ব নোৱাৰে। So এটো মানে কি incomplete d subshell cannot be d10. Cannot be d10 configuration. d10 configuration তোমাৰ completely হ'ব নোৱাৰে। So যাৰ সৰ D10 configuration নাই হিহতে ট্ৰানজিশন মেটালস বুলি আমি তা ঘোষণা কৰিব নোৱাৰো। D ব্লক এলিমেন্টস বিলাকৰ ভিতৰত বহুত ধৰণৰ এলিমেন্টস আছে, লাইক স্ক্যান্ডিয়াম, প্লাটিনাম, ম্যাগনেছিয়াম এইবিলাক সব আছে। বাট তাৰ ভিতৰত জিংক আছে, ক্যাডমিয়াম আছে আৰু মাৰ্কিউৰি। ইহত তিনটা গ্ৰুপ 12 ৰ হয়। আচ্ছা, গ্ৰুপ 12 মানে কোনটো? পিৰিয়ডিক টেবলত তোমাৰ বহুত ধৰণৰ এলিমেন্টস থাকে, ঠিক আছে? বহুত ধৰণৰ এলিমেন্টস বহুত গ্ৰুপছত থাকে। বাট গ্ৰুপ 12 যেতিয়া আমি কথাটো কওঁ, আমাৰ কোনটো গ্ৰুপৰ কথা কৈছো? আমি হেতু গ্ৰুপৰ কথা কৈছো যত তোমাৰ ডেপ্থত যদি চাবলৈ যোৱা লাষ্ট টি ব্লকৰ এলিমেন্টৰ গ্ৰুপটো, ঠিক আছে? লাইক স্ক্যান্ডিয়াম, টাইটানিয়াম, ভ্যানাডিয়াম, ক্ৰোমিয়াম, ম্যাঙ্গানিজ, আয়ৰন, কোবাল্ট, নিকেল, কপাৰ, জিংক তাৰ তলে ক্যাডমিয়াম আছে, তাৰ তলে মাৰ্কিউৰি আছে। এই তিনটা এলিমেন্ট নিজৰ কনফিগাৰেশনটো ফুল কনফিগাৰেশন আছে। ফুল কি কনফিগাৰেশন? D10। মই যেনেকৈ ক'লো, যদি D10 কনফিগাৰেশন আছে either in the ground state, মানে ground state মানে normal atom state, মানে ধৰি জিংকক ধৰা, জিংকৰ কনফিগাৰেশন হ'ল আৰ্গন, তাৰপিছত আমি এনেকৈ লিখো 3d10 আৰু 4s2। আৰু যদি জিংকৰ আয়নছ হোৱা যায় তে জিংকৰ +2 আয়নছ পায়, ঠিক আছে? তে হেতু কাৰণে আমি কি বুলি কম? আৰ্গন 3d10। তো either in ground state, এটোক আমি কি বুলি কম? GS, ground state, বা নহলে এটোক আমি কি বুলি কম? আয়নিক স্টেট। যদি আয়নিক স্টেট বা গ্রাউন্ড স্টেটত তোমাৰ D10 কনফিগারেশন নাই, যদি আয়নিক স্টেট বা গ্রাউন্ড স্টেটত তোমাৰ D10 কনফিগারেশন নাই, তো পাক্কা হিয়ত কেটা আমাৰ কি হ'ব নোৱাৰে? হিয়তৰ ট্ৰানজিশন এলিমেন্টস আমাৰ একেবাৰে হ'ব নোৱাৰে। সো দে আর নট কনসিডার্ড এজ ট্রানজিশন মেটালস, ঠিক আছে? তো কোনকেটা নহয়? জিংক নহয়, ক্যাডমিয়াম নহয়, মাৰ্কিউৰি নহয়। However, being the n members of the 3D, 4D and 5D series respectively, their chemistry is studied along with the chemistry of transition metals. মানে যেহেতু হিয়ৰ সব থাৰ্ড 3D বা 4D বা 5D এলিমেন্টস আছে বা ইলেক্ট্ৰনিক কনফিগাৰেশনত আহে, যেনেকৈ ইয়াত জিংকত 3D আহে বা তোমাৰ ক্যাডমিয়ামত 4D আহে বা মাৰ্কিউৰিত 5D আহে, সেই কাৰণে ইহঁতৰ লগত পঢ়া যায়। এইটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন 1 মাৰ্কৰ কাৰণে আহিব পাৰে, ঠিক আছে? But let's go to the next point, students. Next is general electronic configuration. Now here the very important point is in general electronic configuration of the elements are n-1d, here bhag so n-1d 1 to 10 and then ns 1 to 2. Here mane to ki general electronic configuration jeta ma koi aso n-1d 1 to 10 hobo pare ns 1 to 2. মানে এনেকুৱা হ'ব ধৰা মই যদি সাপোজ তোমাক কোনটো স্ক্যান্ডিয়ামৰ কনফিগারেশন কি তুমি এনেকৈ লিখিবা আৰ্গন নোবেল গ্যাস and then তুমি কি লিখিবা ইয়াত 3d1 and then 4s2। তো ইয়াত তোমাৰ ভালকে চালে গম পাবা ইয়াত তোমাৰ এটা ইলেক্ট্ৰন আছে, ইয়াত দুটা ইলেক্ট্ৰন আছে। সো n এটো যদি n বুলি মানা যায় তে এটো কি হ'ব? n-1 হ'ব, ঠিক আছে? এটো n বুলি যদি মানা যায় এটো কি হ'ব? n-1 হ'ব, ঠিক আছে? সো এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক কনফিগাৰেশনছত আমি গুৰুত্ব দিম ফৰ জেনাৰেল ইলেক্ট্ৰনিক। ঠিক তেনেকৈ যদি তোমাৰ ধৰা জিংকৰ কথা, জিংটো বাৰু ক'লোৱে মাত্ৰ, মই ধৰা বেলেগ এটা এলিমেন্ট লৈছো, সাপোজ কোবাল্ট লৈছো। কোবাল্টৰ কাৰণে ইয়াৰ এটমিক নম্বৰ 21 আছিল, কোবাল্টৰ 27 আছে। ইয়াত আকৌ মই আৰ্গন লিখিম, বাট ইয়াত মই 3d7 4s2 লিখিম। কিন্তু এনেকুৱা কিছুমান পইণ্ট আছে য'ত অলপ বেলেগ ধৰণৰ কনফিগাৰেশনছ থাকে, ঠিক আছে? কি হয় আমি চাম। But again coming to this point, except for palladium, তাৰ মানে এটাই এক্সেপচনেল কনফিগাৰেশন কি হয়? palladium গোটেই ডি ব্লকত। palladium is having ইয়াত ক্ৰিপ্টন থাকে, ইয়াত 4d10 5s0। তাৰ মানে ভালকৈ চোৱা ইয়াত লিখা আছে কি জানে? 4d10 and then 5s0। 4d10 5s0 মানে কি? d 10টা ইলেক্ট্ৰন আছে কিন্তু s ত একেবাৰে ইলেক্ট্ৰন নাই। So there is no electron in the s subset. No electron in the s subset. এইটো এটা স্পেসিফিক কোৱেশ্চন তোমাৰ বোৰ্ড লেভেলত হ'ব পাৰে।
board খুলিব পাৰছা এইবিলাক তো আমাৰ পঢ়োৱা নাই স্কুলত বা ক্লাছত প্লিজ কিপ ইট ইন মাইন্ড ষ্টুডেন্টস these are always present in your course কাৰণ এটো আমি বেলেগ নহয় NCERT তে স্পেসিফিক্যালি লিখা গৈ আছে ঠিক আছে যদি NCERT ত আছে তো পাক্কা আহিব ঠিক আছে সো এইটো এটা পইণ্ট হ'ল আমাৰ ডি ব্লকৰ কোৱালিফিকেশন এন্ড পইণ্টস since it's a one shot what we will discuss is more of the major points then among the question series or some we will discuss more the question points okay now the n-1 stands for the inner orbital inner d orbital upper gurutto diye and which may have 1 to 10 electrons and the outermost ns orbital may have 1 to 2 electrons di tumar ekor par 10 loke electron thakibo pare ঠিক আছে আৰু s ত তোমাৰ এটা বা দুটা ইলেক্ট্ৰন থাকিব পাৰে ঠিক আছে however this generalization has several exceptions because of very little energy এটা কিছুমান মানে exception থাকে because of very small amount of energy difference like chromium and copper ঠিক আছে the special cases of chromium and copper এটো এটা important topic এটা chromium কি হয় chromium এর atomic number চাবলৈ গলে 24 হয় students তাৰ কাৰণে আমি argon ইয়াত 3d4 আৰু 4s2 বুলি আশা কৰো this is the expected configuration ঠিক আছে বাট ৰিয়েলিটি কি হয় chromiumৰ actual যেটো configuration হয় না students এটো argon then 3d5 and then 4s1 হ'ব this is the actual configuration এটা বোর্ডৰ পৰীক্ষা খুলিব পাৰে why chromium or copper have got different configurations এটা chromiumৰ এনেকুৱা হয় মই তোমাক সিম্পল বস্তু দিম যদি তুমি বোর্ডত লিখিবা আনসার ঠিক আছে chromiumৰ configuration তো এনেকুৱা কিয় হয় আমি হেতু চাব লাগিব so let's understand this particular point and then again copper যদি চোৱা যায় copper হল argon and expected যেটো আছিল এটা atomic number 29 ইয়াত 3d তোমাৰ 9 হ'ব লাগে আৰু 4s2 হ'ব লাগে আৰু ইয়াত copperত আমি expected ৰ জায়গাত real configuration কি পাম argon then 3d10 and 4s1 ঠিক আছে so in this particular point মই এটো ক'ব বিচাৰো তোমাক যে ইয়াত কি ঘটনা হ'ল বা ইয়াত কি ঘটনা হ'ল ঠিক ইয়াৰ কাৰণে তুমি বোৰ্ডৰ পৰীক্ষাত আনসাৰ কি লিখিবা অপচন কি একদম ধুনিয়াকে নোট কৰিবা দেই ওয়ান শটত বহুত ধুনিয়াকে বস্তুবিলাক মই ক্লিয়াৰ কৰি দিম একবাৰতে ইয়াত এটো কিয় নহল d4 যদি হয় তাৰ মানে আমাৰ পাঁচটা d অৰবিটেল থাকে d পাঁচটা থাকে হয় ঠিক আছে সো ইয়াত এটা দুটা তিনটা চাৰিটা আহে d5 হলে তোমাৰ ইয়াত এই পাঁচটাতে তোমাৰ এটা কয় এটো কয় কমপ্লিটলি ইলেক্ট্ৰন থাকে ইয়াত তেনেকে d9 কও তে d9 কলে এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা থাকে আৰু ইয়াত d10 কলে তোমাৰ কনফিগাৰেশনত এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা 10টা থাকে সো ইন দ্যাট পার্টিকুলার কেস তুমি অকমান যদি গুৰুত্ব দিয়া ইয়াত তুমি ভালকে চালেটা বস্তু গম পাবা যে ইয়াত কি আছে তোমাৰ হাফ ফিল কনফিগাৰেশনস কি আছে স্টুডেন্টস হাফ ফিল মানে কিয় ডি কেটা ইলেক্ট্ৰন ভৰাব পাৰি 10টা ভৰাব পাৰি বাট ইয়াত কেটা আছে 5টা আধা এখানে আমি এটো হাফ ফিল কনফিগাৰেশনস বুলি কওঁ দেন ইয়াত d10 আছে d10 ৰ ইয়াত কেটা ভৰাব পাৰি ইয়াত কমপ্লিটলি ভৰি আছে তো এটো আমি কি বুলি কম ফুল ফিল্ড কনফিগাৰেশনস তো যদি বোৰ্ডৰ পৰীক্ষাটো খুদে যে ক্ৰোমিয়াম এন্ড কপাৰৰ কাৰণে এনেকুৱা হাফ ফিল বা মানে why is this configuration correct why is this not configuration correct তে তুমি অপচন আনসার কি দিবা আনসার তুমি এনেকুৱা দিবা যে ক্ৰোমিয়ামৰ ৰিজন টু ক্ৰোমিয়ামৰ আনসার বেলেগ হ'ব এটা হ'ল নাম্বার 1 ইজ হাফ ফিল কনফিগাৰেশনস প্ৰথম বস্তুটো লিখিলা তুমি হাফ ফিল কনফিগাৰেশনস ঠিক আছে এটো লিখিলা নাম্বার 2 হ'ল you will also write a half fill configuration something like এনেকুৱা তুমি ক'ব পাৰা the half fill configuration বাকি more exchange energy মানে কি energy released due to intra-electronic transition intra-electronic transitions or শব্দটোৰ অৰ্থটো কি ইয়াৰ এটো হ'ল যে এই ইলেক্ট্ৰনটো ইয়াটো থব পাৰি ইয়াটো থব পাৰি ইয়াটো থব পাৰি ইয়াটো থব পাৰি হয় না ঠিক লাগে এইটো ইলেক্ট্ৰনক অলৰেডি ইয়াত থৈছে ইয়াত থব পাৰি ইয়াত দুটা জায়গা থব পাৰি কাৰেক্ট আৰু ইয়াত অকল এটা জায়গা তো যিমান বেছি এক্সচেঞ্জ হয় সিমান বেছি এনাৰ্জি খৰচা হয় এনাৰ্জি খৰচা হলে এনাৰ্জি বিলাক ৰিলিজ হ'ব আৰু যিমান এনাৰ্জি ৰিলিজ হয় ইমান সিস্টেমটো বা ষ্টেবিলিটিটো বেছি থাকে আৰু 3 নম্বৰ ৰিজন হ'ব তোমাৰ ইয়াত symmetrical distribution of electrons ঠিক আছে এটো তোমাৰ সেকেন্ড ৰিজন then again coming to this point যদি তুমি কপাৰৰ কাৰণে হলা কপাৰৰ অকল তুমি এটা আনসার দিবা
হাফ মানে হাফ নহয় ফুলফিলটো দিলাই তুমি কথাটো এটা এইটো ৰিজন হ'ব সেকেন্ড সিমেট্ৰিকেল ইয়াতো তুমি সিমেট্ৰিকেল দিবা এটা তুমি সুধিব পাৰা স্যাৰ ইয়াত দেখোন আপুনি ইয়াৰ কথা নকলে ইয়াৰ কথাটো নকলে মানে তোমাৰ কি কয় ক্ৰমিয়াম এণ্ড কপাৰৰ কথাটো কপাৰত তুমি মানে এইটো কথা নকলে না এক্সচেঞ্জ এনাৰ্জি চোৱা যদি পেয়াৰ্ড হৈ আছে তে এক্সচেঞ্জ নকৰে স্টুডেন্টস ওকে যদি পেয়াৰ্ড হৈ আছে তেনেহলে এক্সচেঞ্জ কৰাৰ চান্সটো একেবাৰে কম সো এটো আমি গম পালো যে ক্ৰমিয়ামত তিনটা ৰিজন আছে এণ্ড কপাৰত দুটা ৰিজন আছে জিন ক্ৰমিয়ামত তিনটা ৰিজন আছে এটা হল তোমাৰ হাফ ফিল এটা হল মোৰ এক্সচেঞ্জ এনাৰ্জি এটা হল সিমেট্ৰিকেল ডিস্ট্ৰিবিউশন অফ ইলেক্ট্ৰনছ ইয়াত কি আছে তোমাৰ এটা হল সিমেট্ৰিকেল এটা হল কমপ্লিটলি ফুলফিলড ইলেক্ট্ৰনিক কনফিগাৰেশনস তো এটো বুজি পালা তোমালোকে সবে নোট কৰিলা পইণ্ট টু পইণ্ট আমি ভালকৈ পঢ়িব লাগিব ঠিক আছে না এটা কোৱেশ্চন আহিব পাৰে যে silver has completely filled d orbitals 4d10 in its ground state how can you say that it has a transition element you know question put hai na ki silver configuration silver mane card the atomic number 47 hoy ya krypton thake ঠিক আছে and then it is 4d10 and 5s1 তো কৈছে যে যদি গ্রাউন্ড স্টেট সোয়া যায় তে সিলভাৰৰ 10টা ইলেক্ট্ৰন আছে আৰু আমি অলৰেডি আগত পঢ়িছো যে যদি 10টা ইলেক্ট্ৰন থাকে ফুলফিল থাকে তে আমি তাক ট্ৰানজিশন এলিমেন্ট বুলি নকওঁ মানে হেতু নহয় ট্ৰানজিশন এলিমেন্ট তেতিয়া নকওঁ যদি তাক গ্ৰাউন্ড ষ্টেটত বা আয়নিক ষ্টেট দুইটাতে যদি তোমাৰ d10 থাকে তেতিয়া নহয় এটা দেখা গৈছে কি সিলভাৰে খালি সিলভাৰ নহয় সিলভাৰ +2 ফৰ্ম কৰে দেখা গৈছে কি সিলভাৰ +2 ফৰ্ম কৰে সিলভাৰে তোমাৰ সিলভাৰ +1 ফৰ্ম কৰে ঠিক আছে তাৰ সিলভাৰ প্লাছত যেতিয়া থাকিব ক্ৰিপ্টনৰ 4d কি থাকি যাব 10 মানে এটা ইলেক্ট্ৰন খাই পালা তুমি আপনা এটা d10 ৰ পৰা তুমি আৰু এটা যদি ইলেক্ট্ৰন ওলাই দিয়া ইয়াৰ পৰা ইয়ালৈ যাবে এটা ইলেক্ট্ৰন মাইনাস কৰিলা ইয়াৰ পৰা ইয়ালৈ যাওঁতে আৰু এটা ইলেক্ট্ৰন মাইনাস কৰিলা তো ইয়াত কি হ'ব তোমাৰ 4d9 আৰু d9 হলে পাক্কা ইট ইজ আ পাৰ্টিকুলাৰ এক্সাম্পল অফ আ ট্ৰানজিশন এলিমেন্ট কাৰণ ট্ৰানজিশন এলিমেন্টৰ কাৰণে কি লাগে ট্ৰানজিশন এলিমেন্টৰ কাৰণে কি লাগে d1 ৰ পৰা d9 লৈ কি লাগে কাৰ কাৰণে লাগে d1 ৰ পৰা d9 লৈ কি লাগে তেতিয়া আমি হেতু কি বুলি কওঁ ট্ৰানজিশন এলিমেন্ট বুজি পাইছা নে কথাটো সো এটা কোৱেশ্চন আহিব পাৰে যে সিলভাৰে কিয় ফৰ্ম কৰে কাৰণ সিলভাৰে অকল সিলভাৰ প্লাস নহয় স্টুডেন্টস সিলভাৰ প্লাস টু কম্পাউন্ডটো ফৰ্ম কৰে এটোৱে পাৰফেক্ট ৰিজন ফৰ which 4d9 achieve হয় and 4d9 achieve হলে ট্ৰানজিশন এলিমেন্টস আমি ইয়াত গুৰুত্ব দিব পাৰিম তো এটা আমি এলিমেন্ট অফ ট্ৰানজিশন এলিমেন্ট কিটা বুলি কওঁ তেতিয়াহে কম স্টুডেন্টস যেতিয়া আমাৰ কি হয় কোৱেশ্চন কোৱা কি হয় ইয়েস তেতিয়াহে কম যেতিয়া তোমাৰ d1 ৰ পৰা d9 লৈকে থাকে আৰু সিলভাৰ নরমাল গ্ৰাউন্ড ষ্টেটটো নেদেখায় বাট সিলভাৰ প্লাস টু ফৰ্ম কৰিব পাৰে আৰু তেতিয়া তোমাৰ কমপ্লিটলি কি দেখাব d9 the perfect example of a transition element okay next very important is physical properties বিলাক আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় একচুয়ালি ঠিক আছে physical properties বিলাক আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় পৰীক্ষাত বহুত গুৰুত্ব দি দিয়ে ষ্টুডেন্টস জানিব লাগে তো physical properties of metal first of all it has got high tensile strength মানে ভাঙিব মেলিবলৈ বহুত পটককে ইজি নহয় next ductility wires বনাব পাৰি can be made into wires wire বনাব পাৰি can be made into wires ঠিক আছে malleability beaten into sheets তো ভাঙি ফাটাই পুৰা sheets বনাব পাৰি next high thermal and electrical conductivity and metallic luster মানে becomes shiny metals বিলাক যেনে silver cadmium iron এবিলাক shine কৰে ফেৰ আমি luster বুলি কওঁ ঠিক আছে আৰু electrical and thermal conductivity মানে ইলেক্ট্ৰিসিটিও দেখায় আৰু হিটও ট্ৰান্সফাৰ কৰে যদি লোহা এটা যদি গৰম কৰা হাতখন গৰম হ'বই মানে নহয় কিয় গৰম হ'ব ৰিজন এটা বহুত সিম্পল হয় যে লোহা যদি গৰম কৰা তেনেহলে ইলেক্ট্ৰনছ বিলাক আহি বা হিটটো কন্ডাক্ট হয় তুমি যোনটো জায়গা ধৰি আছা মানলো এটো এটা লোহাৰ পেন্সিল হয় ঠিক আছে মই এটো বুলি লিখি দিবনা জুই চলি আছে তো জুইটো লগাইলো প্ৰথম যোনটো পইণ্ট লাগি থাকিব সেইটো গৰম হ'বই তাৰপিছত লাহে হাতখনত পুৰা ধৰিব চেষ্টা কৰিব ঠিক আছে now with the exceptions of zinc cadmium manganese and mercury they have more than one type of typical metallic structures at normal temperature এটা এটা কোশ্চেন খুদিব পাৰে এটো কথা না এটো বোৰ্ডত মানে খুদে বাট বস্তুটো এটো নেগলেক্ট কৰে ঠিক আছে আমি নেগলেক্ট কৰিবটো নোৱাৰো আমি কন্টেন্ট দি আছো ন তো জিংক ক্যাডমিয়াম মাৰ্কুৰী আৰু ম্যাঙ্গানিজ এই চাৰিটা এলিমেন্টে তোমাৰ স্ট্ৰাকচাৰছ নবনায় কি স্ট্ৰাকচাৰছ নবনায় they don't form lattice structures
লেটিছ মানে খুব ধুনীয়াকৈ ৱেল ডিফাইন ষ্ট্ৰাকচাৰ্ছবিলাক নবনায় যেনেকৈ এনেকুৱা ধৰণৰ নহয় একদম পাৰফেক্ট বোলে এনেকুৱা বনাইছে একদম পাৰফেক্ট এনেকুৱা ষ্ট্ৰাকচাৰ্ছ নবনায় এনেকুৱাক আমি কি বুলি কওঁ লেটিছ কওঁ ঠিক আছে এনেকুৱাক আমি কি বুলি কওঁ লেটিছ কওঁ এই লেটিছ ষ্ট্ৰাকচাৰবিলাক ইহঁতে বনাব নোৱাৰে কিয় বনাব নোৱাৰে ভালকৈ শুনি লওক জিংক কেডমিয়াম এণ্ড মাৰ্কুৰীয়ে কিয় বনাব নোৱাৰে আমি জানো বিকজ ইট হেজ গট D10 কনফিগাৰেশ্যন D10 কনফিগাৰেশ্যনৰ কাৰণে বনাব নোৱাৰে বাট মেংগেনিজৰ কি আছে D5 কনফিগাৰেশ্যন বাট ইপিনেও তোমাৰ 4s2 সিহঁতৰ কনফিগাৰেশ্যনত 3D5 and 4s2 D5ও ষ্টেবল হয় ঠিক আছে আৰু 4s2 তোমাৰ ষ্টেবলে হয় তে ষ্টেবল হোৱাৰ কাৰণে মেংগেনিজো নেদেখায় ঠিক আছে তো পৰীক্ষাত এনেকৈ যদি সোধে why zinc cadmium mercury and manganese cannot form good strong stable structures reason zinc হল তোমাৰ বা cadmium বা mercury কি হল তোমাৰ lattice form কৰিব নোৱাৰে কিয় form কৰিব নোৱাৰে কাৰণ D10 configuration আছে fulfill configuration আছে stable নহয় বহুত বেছি stable structure বিৰাট unpointed হৈ গ'ল সিমিলাৰলি manganese কিয় নোৱাৰে কাৰণ manganese configuration টো হল argon 3d5 4s2 D5 আছে আৰু 4s দুটা আছে একো কাৰণে আমি ফৰ্ম কৰিব নোৱাৰো ঠিক আছে okay so move on to the next point variation of melting points and boiling points এটা melting point and boiling point of graph খন যদি আমি বুকছতো দেখা পাও তো বুকছ বিলাকত আমাক এনেকুৱা দেখা যায় যে suppose this is melting point and boiling point ঠিক আছে students আৰু এটা তোমাৰ atomic number দিছো ঠিক আছে তোমালোকে চালেও গম পাবা melting point and boiling point এনেকৈ তোমাৰ atomic number দিছো তো এনেকুৱা কিছুমান পইণ্ট আছে দেই যে মানে লাহে লাহে এনেকুৱা স্ক্যানিয়াম পৰা এনেকৈ ষ্টাৰ্ট হৈ ক্ৰোমিয়াম থাকে কিনে ঠিক আছে স্ক্যানিয়াম পৰা ষ্টাৰ্ট কৰিছো মেংগেনিজৰ ড্ৰপ মাৰে আকৌ অলপ বাঢ়ি পেলাই আকৌ তলত যায় ঠিক তেনেকৈ বাকী কেইটা তোমাৰ এনেকৈ আহিব আকৌ টেকনেচিয়ামত ড্ৰপ মাৰে আকৌ এনেকৈ বাঢ়িব কিন্তু টাংষ্টেনত চবতছে হাইয়েষ্ট হয় W সবতছে হাইয়েষ্ট তুমি গ্ৰাফখন তলত কিতাপত দেখিলে গম পাবা যে মেল্টিং পইণ্ট আৰু বইলিং পইণ্ট বিলাক কেনেকুৱা হৈ আছে চোন প্ৰথম নৰ্মেল গ্ৰাফ প্যাটাৰ্ন আছে যে মাজৰলৈকে বাঢ়ি আছে আকৌ কমি আছে কিয় সি স্টাৰ্টিং যিকেইটা এলিমেন্ট আছে ন স্কেন্ডিয়াম হওক বা টেকনিক্যালি হোৱাইট্ৰিয়াম হওক বা ল্যান্থানাম হওক ইহঁতৰ মানে এটা প্ৰপাৰ্টি আছে টাংষ্টেন হওক বা এইবিলাক সবত হওক মোলিবডেনাম হওক যিয়ে ন পইণ্টত বা এইখিনিয়ে তোমাৰ জিংক হওক কেডমিয়াম হওক মাৰ্কিউৰি হওক এইবিলাক সবত কম আছে কি হয় স্টাৰ্টিংত তোমাৰ কি আছে লেস নাম্বার অফ আনপেয়ার্ড ইলেকট্রনস সরি লেস নাম্বার অফ ইলেকট্রনস তো ইলেকট্রনে কম আছে ইলেকট্রন যদি কম থাকে তো মেটালিক বন্ডিং বিকামস উইক মেটালিক বন্ডবিলাক কি হ'ব উইক হৈ যায় যদি উইক হৈ গৈ থাকে মেটালিক বন্ডিং যদি পাতল হৈ গৈ থাকে তেতিয়া হলে মেল্টিং পয়েন্ট আৰু বয়লিং পয়েন্ট কি হৈ যায় কমি যায় melting point and boiling point কি হৈ যায় কমি যায় আজি যদি কোডে why melting and boiling points are very low at the start of the series ঠিক আছে কোশ্চেন সেখানে ভিডিওটো ভালকৈ শুনা স্কিপ নকৰিবা ওয়ান শট হয় ভালকৈ শুনিবা এখানে why melting point and boiling point are very low মানে বহুত বেছি কম কিয় হয় the reason very simple melting and boiling point is very low because at the start of the series electron number বা পৰিমাণটো কম why it is again low at the last of the series next ইয়াতে melting and boiling points are low ইয়াত কি হ'ল সো ইয়াত ইলেক্ট্ৰন বেছি আছে কারেক্ট electrons are more but number of unpaired electrons are less but number of unpaired electrons are less number of unpaired electrons যদি কম হৈ গৈ থাকে যদি number of unpaired electrons কম হৈ গৈ থাকে then damn sure কথা কি কথা কোৱা যদি number of unpaired electrons कम হৈ গৈ থাকে then पक्का से पक्का बात है बेटा कुछ भी करो बॉन्डिंग কৰিব নোৱাৰে because unpaired electrons কম থাকিলে মেটালিক বন্ডিং তোমাৰ কি হৈ যায় কম হৈ যায় মেটালিক বন্ডিংৰ স্ট্রেংথ কি হৈ যাব তোমাৰ কমি যাব স্ট্রেংথ তোমাৰ কমি যাব তো আকৌ আমি গম পালো কিয় মেল্টিং পয়েন্ট এন্ড বয়লিং পয়েন্ট স্টার্টত কম হয় কাৰণ ইলেক্ট্ৰনছ নাই কিয় মেল্টিং এন্ড বয়লিং পয়েন্ট লাষ্টত কম হয় কাৰণ ইলেক্ট্ৰনছ তো আছে স্যার বাট আনপেয়ার্ড ইলেক্ট্ৰনছ নাই ঠিক আছে coming to that particular point now why they are toppers কিয় হয় ইমান উপৰ বেলাৰ টপাৰ কি হয় because here number of electrons বাঢ়ি আছে number of electrons is increasing আৰু number of unpaired electrons বেছি আছে number of unpaired electrons কি আছে বেছি আছে কেৱল ইলেক্ট্ৰনে নহয় unpaired electrons বেছি আছে সেই কাৰণে আমি
নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰনছ বেছি হোৱাৰ কাৰণে ইয়াত মেটালিক বন্ডটো ষ্ট্ৰং, ইয়াত মেটালিক বন্ডটো ষ্ট্ৰং থাকে, ইয়াত ষ্ট্ৰং থাকে, ঠিক আছে, ইয়াত ষ্ট্ৰং থাকে, ইয়াত ষ্ট্ৰং থাকে, ঠিক আছে, বাৰে বাৰে কৈছে মেটালিক বন্ডটো ইয়াত কমপ্লিটলি কি হ'ব ষ্ট্ৰং থাকিব। বাট তোমাক এটা কুৱেশ্যন সুধিব পাৰে যে ইয়াত যে দুটা এলিমেণ্ট আছে মেংগানিজ আৰু টেকনেচিয়াম, ইয়াতো দেখোন আনপেয়াৰ্ড ইলেক্ট্ৰনছ আছিলে 5টামান, পটককৈ কিয় কমি গ'ল? The reason is very simple but very important also. So manganese and technetium have unpaired electrons very high, for which interatomic electronic repulsion increases. Interatomic electron repulsion increases, and as a interatomic electron repulsion to बढ़ी जाए तार करने की होगा interatomic electronic repulsion जो बढ़ी जाए तार करने की होगा very simple thing, very very cool thing. interatomic electronic repulsion बढ़ी जो लगा लग हमारा point है कि repulsions बढ़ी बोले metallic bond strength तो की हो जाए कमी जाए, metallic bond strength तो की हो जाए तो तुम्हारा कमी जाए, ठीक है, metallic bond strength तो की हो जाए तुम्हारा कमी जाए। Is it clear everybody? So obliging to that conditions manganese और technetium और तुम्हार कम থাকে, যদি খুদে ওটা চান্স কম থাকে বাট স্টিল দিলে আমি এনেকে ধৰণৰ উত্তৰটো দিব পাৰিম, ঠিক আছে। নাও the same বস্তু তোমাৰ আৰু এটা বস্তু থাকিব enthalpy of atomization. Enthalpy of atomization, it is the same trend as melting and boiling point. না প্ৰথমটো বুজি পাওঁ enthalpy of atomization মানে কি। সাপোজ মই তোমাক কৈ আছো ইয়াত কপাৰ আছে দেই, ভাল আছে, ইয়াত কপাৰ আছে, ইয়াত তোমাৰ কপাৰ এলিমেণ্ট আছে, এইটো কপাৰ একদম ষ্ট্ৰং লেটিছ এটা আছে, ঠিক আছে, এই কপাৰটো একদম এটা ষ্ট্ৰং লেটিছ মানে একদম ক্ৰিষ্টেল বুলি ভাবা, ক্ৰিষ্টেলটো বহুত ষ্ট্ৰং হয়, ওকে, ষ্ট্ৰং লেটিছ ষ্ট্ৰাকচাৰ, ঠিক আছে, ষ্ট্ৰং লেটিছ ষ্ট্ৰাকচাৰৰ কাৰণে strong lattice structure থাকাৰ কাৰণে এই যে কপাৰ বেলাকৰ ইমান ষ্ট্ৰেংথ আছে, ঠিক আছে, কপাৰ বেলাকৰ ইমান ষ্ট্ৰেংথ আছে, এইটোক যদি মই এনাৰ্জি দিওঁ তেতিয়া এই কপাৰ এটম কেটা অকলশৰীয়া হৈ যাব, এই কপাৰ এটম কেটা অকলশৰীয়া দূৰে দূৰে হৈ যাব। এটা ভালকৈ চোৱাচোন ভাবা, যদি ইমান ওচৰা লাগ ধৰি আছে এইটো কোনটো ষ্টেট অফ মেটাৰ হ'ব, সলিড লিকুইড নে গেছ? টাৰ্ম হয় না, এইটো কপাৰ হয়, এই কপাৰটো যদি বহুত বেছি আকৰ্ষিত হৈ আছে তো কোনটো ধৰণৰ ষ্টেট অফ মেটাৰ থাকিব? কাৰেক্ট, এইটো হ'ব তোমাৰ সলিড ষ্টেট অফ মেটাৰ, আৰু এইটো কি হ'ব তোমাৰ গেছিয়াছ। কিয় গেছিয়াছ বুলি ক'লে স্যাৰ? কাৰণ সলিডৰ পৰা গেছিয়াছ লৈকে আমি সবেই জানো এই কথাটো, সলিডৰ পৰা গেছিয়াছ লৈ যাবলৈ হ'লে মই এনাৰ্জি দিব লাগিব, কাৰণ ইহঁতৰ মাজত কি আছে টাইট এট্ৰাকশ্যন আছে, হয়নে, টাইট এট্ৰাকশ্যন আছে, সাংঘাতিক ষ্ট্ৰং এট্ৰাকশ্যন আছে, আৰু যদি তুমি এনাৰ্জি দি দিয়া আৰু সেই আকৰ্ষণটো ভাঙি দিয়া তাৰপিছত কি হ'ব, কপাৰটো গৈ পেলাই কি হ'ব গেছিয়াছ ফৰ্মত গুচি যাব। যিমান এনাৰ্জি লাগে যাতে সলিড ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ, এইটো লেটিছৰ জেগাত মই আৰু এটা শব্দ ইউজ কৰিব পাৰোঁ ক্ৰিষ্টেল, সলিড ক্ৰিষ্টেল বা সলিড লেটিছ ষ্ট্ৰাকচাৰটো ভাঙি গেছিয়াছ এটমলৈ কনভাৰ্ট কৰিবলৈ হ'লে যিমান এনাৰ্জি লাগে সেইটোকে মই কি বুলি কওঁ এনথালপি অফ এটমাইজেশ্যন, সেইটোকে মই কি বুলি কওঁ এনথালপি অফ এটমাইজেশ্যন। আৰু দেখা গৈছে যে ইয়াৰ ট্ৰেন্ড টু মেল্টিং এণ্ড বইলিং পইণ্টৰ লগত সেম। কিয় সেম? আনসাৰ ইজ সেম। এট দ্য ষ্টাৰ্ট আনপাইড ইলেক্ট্ৰন কি আছে, সৰি এট ষ্টাৰ্ট কি থাকিব, নাম্বাৰ অফ ইলেক্ট্ৰনছ কম থাকে, সেইকাৰণে কম এনাৰ্জি লাগে, ইলেক্ট্ৰনে কম আছে, কম এনাৰ্জি লাগে ভাঙিবলৈ। নেক্সট ইয়াত নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰনছ এট দ্য মিডল, unpaired electrons is more at middle, so tar karone enthalpy of atomization ki hobo beshi hobo, and at last number of unpaired electrons is less, আর unpaired electrons কমি হৈ থাকিলে আমি আৰামসে গম পাওঁ যে unpaired electrons যদি কমি হৈ থাকে তেনেহলে obviously enthalpy of atomization to কি হ'ব, ক্লিয়াৰ, পুৰা ক্লিয়াৰ বেটা। তো obviously enthalpy of atomization ৰ ট্ৰেন্ডটো যদি খুদে এনেকুৱা ধৰণৰ ডাইৰেক্ট আঁকি দিবা, কোনো কাটিব নোৱাৰে যদি খুদে, ঠিক আছে, সেম ট্ৰেন্ড, বাট ৰিজন কৈ দিছো মই তোমাক সেম ৰিজন,
খালি মই মাজতে এটো বুজালো যে এনথালপি অফ এটমাইজেশন বেলেগ একো নহয় দিস ইজ দ্য এনার্জি ৰিকোয়াৰ্ড টু কনভার্ট মই যদি ডেফিনিশন কৰি দিও লিখিও দিছো delta H atomization যদি হুদে এটো কি হয় it is the energy required to convert lattice into gaseous atoms into pure gaseous atoms so eto kane jiman energy dibo lage etuke ami ki boli ko enthalpy of atomizations pura clear ekhini pura clear এটা আমি সাম ভেরিয়েশন ইন অ্যাটমিক সাইজেস না এটা বহুত ইম্পর্টেন্ট বস্তুটা কব গৈ আছো ভালকে বুজিবা বহুত স্টুডেন্টে এটা শব্দ নাজানা যোনে প্ৰথমবাৰ কেমিস্ট্রি পঢ়ি আছে তাৰ কাৰণে ওয়ান শট হয়তো এটা নিউক্লিয়াস আছে আৰু এইবিলাক সব সেল আছে ঠিক আছে এইবিলাক সবত ইলেক্ট্রন আছে ধেৰ ইলেক্ট্রন আছে এইবিলাক ইলেক্ট্রন আছে ঠিক আছে এই যে ইলেক্ট্রন আছে ইলেক্ট্রন আৰু নিউক্লিয়াসৰ মাজত এটা আকৰ্ষণ থাকে ইটস আ অ্যাট্ৰাকশন क्या न्यूक्लियस ऑफ ভিতৰত কি চাৰ্জ আছে পজিটিভ চাৰ্জ আছে ইলেক্ট্ৰনৰ ভিতৰত কি চাৰ্জ আছে নেগেটিভ চাৰ্জ আছে attraction between the electron and the nucleus is called as এইটো attraction আমি কি বুলি কও নিউক্লিয়াৰ চাৰ্জ এইটো আমি attraction কি বুলি কও নিউক্লিয়াৰ চাৰ্জ এখিনি বুজি পালা so this is called as nuclear charge কিন্তু এটা পইণ্ট আছে ষ্টুডেন্টস আমি এটা দেখা পাওঁ যে মানি লোৱা এইটো প্ৰথম সেলত থকা ইলেক্ট্ৰন আছে ইয়াৰ লগত যেটো আকৰ্ষণ হ'ব ইয়াৰ লগত আকৰ্ষণটো সেম হ'ব নে বেলেগ ইয়াৰ যদি অ্যাট্ৰাকশনটো চোৱা যায় অ্যাট্ৰাকশন 1 বুলি দিছো আৰু ইয়াৰ যদি অ্যাট্ৰাকশনটো অ্যাট্ৰাকশন 2 বুলি দিছো ষ্টুডেন্টস তুমি মোক কোৱাচোন এটো অ্যাট্ৰাকশন নম্বৰ 1 দিছো আৰু এটো অ্যাট্ৰাকশন নম্বৰ 2 দিছো তোমাৰ মতে নিউক্লিয়াছৰ লগত আকৰ্ষণটো কাৰ বেছি হ'ব অ্যাট্ৰাকশন 1 নে অ্যাট্ৰাকশন 2 obvious কথা attraction 2 will be more powerful than attraction number 1 क्यों first reason की है closer to nucleus माने nucleus और उसरा कसरे आते माथे আছে second কথা তো কি হ'ব second কথা তো এটো হয় যে এই যে ইলেক্ট্রন তো আছে একটু দূর আছে প্লাস এই মাজত থকা কিছুমান ইলেক্ট্রন আছে চাইছা না এই মাজত থকা এই ইলেক্ট্রন বেলাকে ইয়া বাহিৰত থকা ইলেক্ট্রনটো চাব নেকি মানি লোৱা মই এটা পঢ়াই আছো এটা ক্লাছত আমি মাতটো বলে বিৰাট কোমল মাতটো তো এটা এনেকুৱা হল যে ফার্স্ট বেঞ্চক মই ল'ৰা ছোৱালীক বুজাই আছো সেকেন্ড থাৰ্ড মানে 5-6টা মান বেঞ্চ আছে মানে 6টা বেঞ্চ আছে এটা যদি মাতটো বিৰাট কোমল তেতিয়ালে লাষ্টৰ বেঞ্চটো ভালকে শুনা নাপাব হেতুটো শুনা নাপায় কাৰণ দূৰত আছে প্লাস যদি মাজত বহি থকা ছাত্ৰ ছাত্ৰী হেজনে যদি কথা পাতা ষ্টাৰ্ট কৰে তেতিয়ালে কি হ'ব লাষ্টৰ বেঞ্চৰ ষ্টুডেণ্টজনে মোৰ লগত আৰু অ্যাট্ৰাকশন নাথাকে এই সারে কি কথা কৈছে দেখো শুনিয়ে নাপাও তারপর মাজত এটা কথা পাতি আছে মনটো বেয়া হয় এটা মোৰ পৰা নবহিব বেলেগ এটা অনুষ্ঠান জয়েন কৰি লব সিমিলারলি পয়েন্টত তোমাৰ যদি অ্যাট্ৰাকশন কম থাকে একটু দূৰত আছে নিউক্লিয়াছৰ ইয়াৰ পৰা পাৱাৰটো কম সেকেন্ড প্ৰবলেমটো কি হৈছে পাৱাৰটো কমটো কমে সেকেন্ড পইণ্ট কি হৈছে যে পাৱাৰ কম হোৱাৰ পাছতো ইস্যুটো ক'ত হৈছে ইলেক্ট্ৰনৰ লগত আকৰ্ষণ হোৱাটো কম পাছতো মাজত থকা ইলেক্ট্ৰন বিলাকে ডিস্টাৰ্ব কৰি আছে এই ডিস্টার্বিং ফ্যাক্টৰটোক আমি কি বুলি কম শিল্ডিং ইফেক্ট ওটা শুনিছাও পাৰে শিল্ডিং বা নহলে কি বুলি কম এইটো স্ক্ৰিনিং ইফেক্ট শিল্ডিং বা নহলে কি কম এই আহলো শিল্ডিং নহলে স্ক্ৰিনিং ইফেক্ট so what is shielding বা screening effect it is the power of the electrons to stop outer electrons from getting attracted to the nucleus মানে ভিতৰত থকা ইলেক্ট্ৰনছ বেলাকে এনেকুৱাখন স্ক্ৰিন পেলাই দিয়ে যে বাহিৰত থকা ইলেক্ট্ৰন বেলাকৰ লগত নিউক্লিয়াছৰ মাজত আকৰ্ষণটো কমি যায় that is called as screening effect okay so what is screening effect the effect by which electrons in outermost shells are less attracted to the nucleus is called as screening effect এটো আমি কি বুলি কম স্ক্ৰিনিং ইফেক্ট আৰু এটো কিহৰ ভ্যালু দি দেখুৱা যায় সিগমা কি ভ্যালু দি দেখুৱা যায় সিগমা the effect by which electrons in outermost shells
are less attracted to the nucleus is called as screening effect. আৰু কি ৰিপ্ৰেজেন্ট কৰে সিগমা তো একচুয়াল আকৰ্ষণতকৈ z effective বুলি এটা বস্তু হয় which is equal to z minus sigma. Now what is z? That is the power of nucleus. এইটো হল কি স্ক্রিনিং কনস্ট্যান্ট, এটা কি হবে স্ক্রিনিং কনস্ট্যান্ট আর এই z effective আমি কি বলি কম effective nuclear charge. ঠিক আছে আর এই ফর্মুলাটো কারণে বহুত স্টুডেন্টস বুঝি না পায় ইনঅর্গানিক কেমিস্ট্রি ঠিক আছে মানে এটো যদি তুমি ধৰি লোৱা তুমি গম পাবা যে বহুত বস্তু তোমাৰ আনসার ওলাই যাব ওকে সো টেকনিক্যালি ইন দিস পার্টিকুলার টার্ম z effective equal to z minus sigma power of nucleus আছে power of nucleus to আমি স্ক্রিনিং কনস্ট্যান্ট বা স্ক্রিন বিলাক ঢাকা কাৰণে যদি ভ্যালু হ'ব হেতু কমি যাব ইয়া পাৱাৰটো কমি যাব না মাইনাস সাইন আছে না সো মাইনাস সাইন আছে ইট মিন্স ইট decreases the power মই কি কৈছো পাৱাৰটো কি কৈছো বাঢ়ি যায় না কমি যায় বুলি কৈছো সচোন মই কি বুলি কৈছো the effect by which electrons in outer small cells are less attracted মানে পাৱাৰটো কমি গৈছে attraction to the nucleus is called as screening effect. Now technically z effective is equal to z minus sigma. So technically এটা যদি সোয়া যায় মেইন খেলাখন কার প্ৰতি হৈছে এইটো এটা সোয়া z যেটো আছে this is the depends on nucleus and nucleus over depend মানে কি হ'ব depend positive charge যিমান বেছি positive charge কিমান বেছি power sigma কার উপর depend করে depends on electrons more electrons more is the z effective more is the sigma more electrons more is the sigma বাঢ়িলে z effective কি হ'ব কমি যাব আরে কেনে কমি গল স্যার ডাইরেক্টলি প্রপোর্শনাল নহয় বেটা সো সিগমা এর কি সাইন আছে মাইনাস সাইন আছে সো সিগমা এর যেটা মাইনাস সাইন থাকে আমি কি বুঝি পালো যে যদি সিগমা বাঢ়ি যায় তে z effective কি হ'ব কমি যাব মানে যিমান বেছি ইলেক্ট্ৰনছ হ'ব সিমান বেছি তোমাৰ z effective টো কমি গৈ থাকিব যদি z effective আৰু সিগমা ওপৰত চোৱা যায় এই z effective টো কাৰ ওপৰত ডিপেন্ড কৰে z আৰু সিগমা টোৰ ওপৰত ডিপেন্ড কৰে যদি এটো বাঢ়ে মানে আকৰ্ষণ হ'ব বেছি আৰু যদি সিগমা মানে জিকে তেতিয়া রিপালশন হ'ব বেছি ঠিক আছে তো ইন শর্ট আমি কব পাৰো ইফ দিস ইনক্রিজেস তাৰ মানে সাইজ কি হ'ব তেতিয়া তোমাৰ কমি যাব কিয় কোৱাচোন যিমান বেছি attract কৰিব পাৰো ওচৰত থাকিব দূৰত থাকিব suppose এটা নিউক্লিয়াস ওকে দিস ইজ দ্য নিউক্লিয়াস এখানে ইলেক্ট্রন আছে এখানে ইয়াৰ বলে অ্যাট্রাকশন টো বাঢ়ি গৈছে তো ওচৰত চাপ খাব নাই তো সাইজটো কি হৈ গ'ল বাঢ়ি গ'ল নে কমি গ'ল আগৰ পৰা কমি গ'ল আৰু যদি সিগমা বেছি মানে বেছি স্ক্রিন আছে তে হি দূৰত গুচি যাব তাৰ মানে সাইজটো কি হ'ব বাঢ়ি যাব তো z effective যদি বাঢ়ে if it increases then size decreases কিন্তু যদি সিগমা বাঢ়ে the size কি হ'ব বাঢ়ি যাব this is the main concept of this বুজি পাইছা না কথাটো পুৰা খিনি ক্লিয়াৰ বুজি পালা দেখিলো এখিনি পইণ্টত পুৰা লিখিলে নে পুৰা লিখিলি এটা শুন যদি প্ৰ্যাকটিক্যালি সোৱা যায় আমি গম পালো যে z effective-ৰ ইস্যুজ আছে মানে z effective টো ডাইৰেক্টলি এনেকৈ তো ক'ব নোৱাৰি আমি ইয়াৰ এপ্লিকেশনটো আমি অলপ চাব লাগিব হা তো এটা ধৰ মানে সিচুৱেশনটা মানি লৈছো ষ্টুডেন্ট তোমালোকে অলপ ভালকে চোৱা হা তো টেকনিক্যাল এসপেক্টত আমি চাওঁ তো z effective is equal to z minus sigma okay আমি এর উপর গুরুত্ব দিছো বাট ঠিক আছে but my next question point is like আমার 3D series এটা আছে students আমার 4D series এটা আছে and 5D series এটা আছে হ্যাঁ so in that particular case যদি তোমার ইয়াত স্ক্যান্ডিয়াম আছে টাইটেনিয়াম আছে ভ্যানেডিয়াম ক্রোমিয়াম manganese iron cobalt nickel copper and zinc এখানে আছে okay and then in this particular point yttrium zirconium niobium molybdenum technetium rhodium palladium silver and mercury and cadmium and then we will also go through this 5D series where lanthanum is there okay the very important point lanthanum is an actinium আমি পঢ়িব যাম later on lanthanum আছে then technical মানে পয়েন্টত hafnium আছে tantalum আছে omega বা আমি omega কেতিয়াবা কওঁ কেতিয়াবা tungsten বুলি কওঁ rhenium osmium iridium platinum gold and mercury ইয়াৰ এটা পয়েন্ট আছে মই ট্ৰিক বনাই দিম তোমালোকৰ কাৰণে অলপ ইজি হ'ব
একদম সিম্পল পয়েন্টত তোমালোকে কি কৰিবা 1 টুক মাৰ্ক কৰিবা ফাৰ্স্ট এলিমেন্টত হা and then 5 নম্বৰটোক মাৰ্ক কৰিবা ওদিকে জানে and then 8 নম্বৰটোক মাৰ্ক কৰিবা now why it is 1 5 and 8 মই কৈ আছো এইখিনিৰ পৰা এইখিনি লৈকে z effective is more powerful than sigma now z effective কি আছে নিউক্লিয়াছ অফ পাৱাৰ মানে কি আছে পজিটিভ চাৰ্জ অফ পাৱাৰ আৰু যদি পজিটিভ চাৰ্জ অফ পাৱাৰ আছে তে অ্যাট্ৰাকশন বাঢ়ে না কমে attraction বাঢ়ি যায় attraction বাঢ়ি গলে হলে সাইজটো কি হৈ যায় কমি যায় so the z effective is greater than sigma then size always decreases ইয়াৰ পৰা ইয়ালৈ চাওঁতে z effective is almost close to sigma যাৰ কাৰণে ৰেডিয়াস বা সাইজ যদি তুমি চোৱা অলমোস্ট কি থাকিব তোমাৰ কনস্ট্যান্ট থাকিব অলমোস্ট কি থাকিব তোমাৰ কনস্ট্যান্ট থাকিব and যদি লাষ্টৰ পাৰ্টটো 10 নম্বৰ এলিমেন্ট চোৱা এইখিনিৰ পৰা এইখিনি লগে z effective is less than sigma কোন জিকিলে এবাৰ প্ৰথম পাৰ্টত কোন জিকিলে পজিটিভ চাৰ্জটো জিকিলে কাৰণ z effective জিকিলে নেক্সট পাৰ্টত কোন জিকিলে sigma almost equal to this particular z effective তাৰমানে না ইলেক্ট্ৰন জিকিলে না proton বা নিউক্লিয়াছটো জিকিলে in that case z effective is less than sigma তাৰমানে এটো ড্যাম শিওর কথা ইয়াত সাইজটো কি হ'ব তোমাৰ বাঢ়িব তো টেকনিক্যাল এসপেক্টত যদি আমি চাও 1 পৰা 5 লৈকে এলিমেন্টছৰ সাইজ বিলাক কমি গৈ থাকিব দেন লাহে লাহে বাঢ়ি গৈ থাকিব okay so for that aspect I would like to say a very important stuff যে যদি এটো তোমাৰ সাইজ ধৰি লও ইপিনে আৰু ইপিনে এটমিক নাম্বাৰস কিছুমান ফ্যাক্চুয়াল পয়েন্ট আছে ফ্যাক্চুয়াল পয়েন্ট কি স্ক্যান্ডিয়াম টাইটেনিয়াম ভ্যানেডিয়াম ক্যাডমিয়াম ক্রোমিয়াস আইরাস এগুলো ফটকে বাড়ি যায় রাখন সালা তোমার বুকসতো আছে তবে স্ক্যান্ডিয়ামৰ পৰা যদি তুমি স্টার্ট কৰা এন্ড টাইটেনিয়াম ভ্যানেডিয়াম ক্রোমিয়াম ম্যাগনেস আয়রন নোবেল কোবাল্ট কপ এইখিনি পার্ট অলমোস্ট ফ্ল্যাট আছে বা এইখিনি পার্ট অলমোস্ট ফ্ল্যাট আছে এইখিনি কোনখিনি জানে এইখিনি তোমাৰ হে কবলে গলে ম্যাঙ্গানিজৰ পৰা ম্যাঙ্গানিজ নহয় আয়রন বুলি ক'ব লাগিব পারফেক্টলি আয়রনৰ পৰা nickel ekin loge almost tomar size to constant hoise and then suddenly there is a jump from copper to zinc there is a jump in the radius now they will ask you why copper or radius to zinc or bari gol kan z effective jiman asil ba nickel or tomar copper or ba zinc er size to bari gol kan z effective jiman tomar asile ei z effective tomar komi gol in comparison to what sigma and sigma is electron jikile size baribo nucleus jikile size to tomar komi jabo okay the same goes this is for the 3D series students and then you go for the 4D series also there is a color new this is better about magane white color is so it 4D series ase but then there is again the very interesting point the first year white here must then when you go to lanthanum it's okay but suddenly it becomes very close to this particular line these are बहुत close to this so if you observe now very shockingly this hala ka kotha gam pata je 3D series bhagi gare 3D series जो तो आसे और A2 की है तुम्हारा 4D series और A2 की है तुम्हारा 5D series so size सा बोले 3D is smaller than 4D but 4D is almost equals to 5D now why is this happening this is happening because of a very important factor known as lanthanoid contraction बाद हमारे आउटर कॉन्ट्रैक्शन नाम থাকে কি থাকে নো স্টুডেন্টস यस करेक्ट lanthanoid বা actinoid contraction এটা lanthanoid বা actinoid contraction তো কি হয় এখানে বুঝি পালা নাই প্রথম সাইজ তো বাড়ি সরি কোন ঘপককে কিয় বাঢ়ি গৈছে because z effective is becoming smaller than sigma okay now coming to the next point in terms what is lanthanoid and actinoid contraction let's understand this students we will get into a very beautiful point pura bhalke ekhini likhi dwa thik ase bujhi to pali eta sa main point to ki lanthanoid or actinoid contraction or khelson ki hoy lanthanoid or actinoid contraction eta point ase bhalke bujhite lanthanoid contraction eta shobdo to use korim ami la use koru la is lanthanum okay তার অ্যাটমিক নাম্বার আছে 57 এ হয় তারপর আছে হ্যাফনিয়াম তেখেতৰ আছে 72 প্রবলেম রেটও আছে আৰু যদি অলপ ডেপথত যাও তো মই অলপ ডিটেইলছত বুজাব বিচাৰিছো ওপৰত আছে হোৱাইটিয়াম জাৰ্কোনিয়াম তলত আছে ল্যান্থানাম আৰু হ্যাফনিয়াম ঠিক আছে এখানে আছে 57 অ্যাটমিক নাম্বার দিস ইজ 72
This is obviously 39 and this is 40. Now problem to ki hoise je lanthanum aru hafnium major 14 number is missing. 14 ta lihi ase 58 or 71 missing ase. Har ka sabi ha 57 or 72 na sabi 58 or 71 missing ase. Acha missing ase man these are nothing but F block. And F block or case eta ahe tamne yar bitor ase tomar F elements. F block. Jodi F block ase tale damn sure eta kotha je Z effective is equals to Z minus sigma. De ami janu je sigma S or karone sobotse beshi tapsot P er karone bahut kom D er karone aru bahute beshi kom F or karone বহুতে বেশি কম F ৰ কাৰণে আৰু যদি F ৰ কাৰণে ইমানে বেশি কম হৈ যায় তেতিয়া Z ইফেক্টিভৰ মানটো Z মাইনাস সিগমা যদি F ৰ কাৰণে ওলাব লাগে যদি সিগমা F ৰ কাৰণে বহুত কম হৈ যায় তে Z ইফেক্টিভটো কি হৈ যাব বাঢ়ি যাব তে বাঢ়ি যোৱাৰ কাৰণে ৰেডিয়াসটো কি হৈ যাব লাগে কমি যাব লাগে মানে নহয় হয় কি বহুত ইন্টারেস্টিংলি কথাটো হয় কি সবি হা ল্যান্থেনয়েড এন্ড অ্যাক্টিনাইড কন্ট্রাকশনস হয় lanthanum আছে ঠিক আছে lanthanum আছে আচ্ছা ঠিক আছে lanthanum দি দিও বৰ ট্রাই কৰিলে মই ইয়াত স্টার্ট কৰি দিও তোৰ ৰিলেটিভলি yttrium আছে zirconium আছে and then lanthanum আছে আৰু hafnium আছে ইতিয়া কেছটো কেনেকুৱা হয় তলে ভালকে বুঝা ইয়াৰ বলে মই সাইজটো 200 পিকোমিটাৰ মানে লৈছো তে তাতকৈ ইয়াৰ সাইজটো কি হ'ব লাগে ডাঙৰ হ'ব লাগে lanthanum সাইজটো অলপ ডাঙৰ হ'ব লাগে তো 240 মানে দিছো 240 পিকোমিটাৰ আৰু ইয়াতকৈ ইয়াৰ সাইজটো কি হ'ব লাগে এনেকৈ গলে আমাৰ সাইজটো কমে তলত গলে সাইজ বাৰে এনেকৈ গলে আমাৰ সাইজ কমে তো ইয়াৰ পৰা অলপ মানি লওঁ মই 100 নকওঁ বাৰু 150 মানি লৈছো 180 পিকোমিটাৰ বুলি মানি লৈছো তো মোৰ কোৱেশ্চনটো ৰেডিয়াস অফ hafnium কিমান হ'ব লাগে এক্সপেক্টেড expected or hisabot hafnium or radius to kiman ho lage one radius of hafnium jono hobo lage hetu 180 ke dangor hobo lage but 240 ot koi kom hobo lage mane bhabi sinti he eta value disu de etu kilo satya value nohoy just my example ta di toda budhabo chesta korisu ki what is actually lanthanum contraction kintu etu hobo lage theoretically yeah value to enova hoga but again there is a very important concept ki hafnium or actual radius to very close to 180 picometers enova ki hol bol je tolot joar pasotu zirconium pra hafnium le tolot joar pasotu size na bail mutamoti same hobo problem to asil yar thoka mazat F block eta F block or eta sa tolot gole ama size to ki hobo lage bari go lage কিন্তু F ব্লকৰ কাৰণে সিগমা ভ্যালু কি হৈছে কমি গৈছে যাৰ কাৰণে Z ইফেক্টিভ কি হৈছে বাঢ়ি গৈছে তো Z ইফেক্টিভ ইকুয়ালস টু Z মাইনাস সিগমা সিগমা কমি যোৱাৰ কাৰণে Z ইফেক্টিভ কি হৈ গল বাঢ়ি গল যদি Z ইফেক্টিভ বাঢ়ি যায় তে ৰেডিয়াস কি হৈ যাব কমি যাব ন তো আমাৰ আশা আছিল যে 200 কৈ 180 হওক 180 কৈ তলত গলে আমাৰ সাইজটো বাঢ়ক না বাঢ়িল উল্টা কি হল ৰেডিয়াসটো কি হৈ গল কমি গল এই কমি যোৱাৰ ফলত এই কমি যোৱাৰ ফলত 4D সিরিজ টু বা 5D সিরিজ টু মোটামুটি কবলে গলে 5D সিরিজ আৰু 4D সিরিজৰ মাজত কোনো সাইজৰ ডিফাৰেন্স নোহোৱা হৈ গল 3D কৈ 4D বাহিল 4D কে কেনে 5D কনস্ট্যান্ট হ'ব এটা কিয় কনস্ট্যান্ট হ'ল স্যার একমাত্ৰ এটাই ৰিজন ইজ ভেৰি সিম্পল কাৰণ Z ইফেক্টিভ বাঢ়ি গৈছে কিয় Z ইফেক্টিভ বাঢ়িল কাৰণ সিগমা কমি গৈছে কিয় সিগমা কমিল কাৰণ মাজত কোন আহি গৈছে F ব্লক আহিলে কি প্ৰবলেম F ব্লকৰ কি আছে F ব্লকৰ সিগমাটো বাঢ়ি আছে নে কমি আছে F ব্লকৰ সিগমাটো কমি আছে এটা স্ক্ৰিনিং ইফেক্টৰ পাৱাৰটো কম যদি স্ক্ৰিনিং ইফেক্টৰ পাৱাৰটো কম তো Z ইফেক্টিভটো বাঢ়ি যাব Z ইফেক্টিভ বাঢ়ি গলে ৰেডিয়াসটো আলটিমেটলি কি হ'ব স্টুডেন্টস কমি যাব আৰু এই কমি যোৱাৰ ফলত যেটো আমি আশা কৰাৰ মতে ৰেডিয়াসটো হ'ব লাগিছিল মোটামুটি ধৰা 200 কৈ মানে বেছি মানে 240 তকৈ কম বা 180 কে বেছি মোটামুটি 200 220 এনেকুৱা হ'ব লাগিছিল উল্টা কমি গল দিস ইজ কল কন্ট্রাকশন মানে সাইজটো কমি গল আশা কৰা মতে নহল আশাটো জীৱনত সদায় মানে দিগদাৰি দিয়ে হয় নহয়
তো আশা কৰা মতে নহল তাৰ কাৰণে সাইজটো কমি গল এই সাইজটো কমি যোৱাটোকে আমি কি বুলি কওঁ লেন্থেনয়েড কন্ট্ৰাকশন এটোকে আমি কি বুলি কওঁ লেন্থেনয়েড কন্ট্ৰাকশনস বুজি পাইছা না সবে কথাটো so what is lanthanoid contraction lanthanoid contraction ultimately কি হল lanthanoid contraction মানে আমাৰ কি হল the decrease in size of 4D and 5D elements 4D and 5D no in 5D elements in of size 5D elements ठीक है due to কি হ'ব মানে due to z effective increase is called as lanthanoid contraction contraction মানে কি সাইজ বাঢ়ি যোৱা না কমি যোৱা contraction মানে কি সাইজ বাঢ়ি না কমি যোৱা সাইজ কমি যোৱা কিন্তু স্যার এই শব্দটো lanthanoid বুলি কিয় আপনি ঘোষণা কৰিলে সো lanthanoid একানে কৰিছো কাৰণ আমি ভালকে যদি সবজলা lanthanumৰ পাছত কাণ্ডটো হৈছে lanthanumৰ পাছত f ব্লক পেলাইছে সেইকাৰণে আমি নামটো কি দিছো lanthanoid contraction বুজি পাইছা না কথাটো চলে সো lanthanoid contraction কি হয় স্টুডেন্টস এনেকুৱা এটা কন্ট্ৰাকশন যাৰ কাৰণে সাইজটো বাঢ়ি যাব না কমি যাব আৰু কমি যোৱাৰ ৰিজনটো কি হ'ল সিগমা বাঢ়ি যায় না কমি যায় সিগমা কমি যায় আৰু সিগমা কমি কোৱাৰ ৰিজনটো কি কাৰণ মাজত কি ব্লক আহিছে f ব্লক এলিমেন্টৰ কাৰণে সিগমা কমি গল সিগমা কমি যোৱাৰ কাৰণে z ইফেক্টিভ কি হ'ল বাঢ়ি গল z ইফেক্টিভ বাঢ়ি যোৱাৰ কাৰণে ৰেডিয়াসটো কি হৈ গল কমি গল আশা কৰা মানতকৈ বেছি আমাৰ কমি গল সেইকাৰণে মেৰুকা ধৰণৰ সিস্টেমক কি বুলি কওঁ lanthanoid contractions বুজি পালা আর সেম বস্তু আমাৰ 5 ফত যদি হয় তুমি কি বুলি কওঁ actinoid contractions তো এই ডিএনএ ব্লকৰ ফার্স্ট ওয়ান শটৰ ফার্স্ট পার্টটো আমি ইয়াতে এখিনি মানে শেষ কৰিলো ইয়াৰ পাছত আমি নেক্সট পার্টটো আগবঢ়াম তেতিয়ালৈকে তোমালোকে ধৈৰ্য ধৰা আমি নতুন স্টার্ট ইলেক্ট্ৰোকেমিস্ট্রি টিম এন্ড কেমিক্যাল কাইনেটিক্স and also organic on maybe 7th we'll be starting off this particular point so till then do not forget to like share and subscribe keep loving bomb with Dom forever and new things and very strong things একমা আছে প্ৰিপাৰেচন সাংঘাতিকভাৱে ৰিজাল্ট কৰিম এইখিনি কাৰণে মোৰ সাপোৰ্ট লাগে তোমালোকৰ and will be coming in the point next video coming very shortly by Sunday or Monday লগে ঠিক আছে thank you good night